বন্ধুসকল, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল পংকজ লিমকালৈ। আৰু লগে লগে দিব বিচাৰিছোঁ আন এটা পথ দুৰ্ঘটনা কেন্দ্ৰিক খবৰ। পথ দুৰ্ঘটনাৰ উজান উঠা 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত পুনৰ সংঘটিত হ'ল এটা ভয়ংকৰ পথ দুৰ্ঘটনা। আৰু গোৱালপাৰা জিলাত বিশেষকৈ 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত এটাৰ পিছত এটাকৈ ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈ থকাৰ মাজতে পুনৰবাৰ জিলাখনৰ এটা প্ৰান্তত 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত হ'ল আন এটা ভয়ংকৰ পথ দুৰ্ঘটনা। মুখামুখি সংঘৰ্ষ হ'ল এখন KTM বাহন আৰু এখন চাৰিচকীয়া বাহনৰ মাজত। আৰু বন্ধুসকল, আজিৰ এই পথ দুৰ্ঘটনাৰ স্থান হৈছে গোৱালপাৰা জিলাৰ ৰংজুলি আৰক্ষী থানাৰ অন্তৰ্গত পাতিয়াপাৰাত 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত মুখামুখি সংঘৰ্ষ হ'ল এখন KTM বাহন আৰু এখন চাৰিচকীয়া ইক' স্পৰ্টছ বাহনৰ মাজত। আপোনালোকে স্ক্ৰীনত প্ৰত্যক্ষ কৰি আছে সেই দৃশ্যাংশ। আৰু কিছু সময়ৰ পূৰ্বে এই পথ দুৰ্ঘটনাটি সংঘটিত হৈছে ৰংজুলি আৰক্ষী থানাৰ অন্তৰ্গত পাতিয়াৰপাৰাৰ 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত। আৰু বন্ধুসকল, এনেদৰে গোৱালপাৰা জিলাৰ ৰংজুলি আৰক্ষী থানাৰ অন্তৰ্গত পাতিয়াৰপাৰাত 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত গুৱাহাটী দিশৰ পৰা গোৱালপাৰা অভিমুখে গৈ থকা AS01BH6207 নম্বৰৰ ইক' স্পৰ্টছ বাহনখনৰ সৈতে গোৱালপাৰা দিশৰ পৰা গুৱাহাটী অভিমুখে গৈ থকা AS01EB6185 নম্বৰৰ KTM বাইকখনৰ মুখামুখি সংঘৰ্ষ হয়। আপোনালোকে স্ক্ৰীনত প্ৰত্যক্ষ কৰি আছে কিদৰে দুয়োখন বাহনৰ সন্মুখভাগ সম্পূৰ্ণৰূপে বিধ্বস্ত হৈ পৰিছে। আৰু এই দুয়োখন বাহনৰ সন্মুখভাগ বিধ্বস্ত হৈ পৰাৰ এটা কথা অনুমান কৰিব পাৰি যে এই যি পথ দুৰ্ঘটনা সংঘটিত হৈছে খুব ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে। আপোনালোকে স্ক্ৰীণত প্ৰত্যক্ষ কৰি আছে এইখন ইক' স্পৰ্টছ বাহন সম্পূৰ্ণৰূপে বিধ্বস্ত হৈ পৰিছে সন্মুখভাগ। সমান্তৰালভাৱে যিখন বাইক আছিল KTM বাইক, সেই KTM বাইকখনো কিন্তু বিধ্বস্ত হৈ পৰা পৰিলক্ষিত হৈছে। আৰু এইখন ইক' স্পৰ্টছ বাহনৰ লগতে এইখন KTM বাইকখন আপোনালোকে স্ক্ৰীণত প্ৰত্যক্ষ কৰি আছে বন্ধুসকল। আৰু এনেদৰে এই ভয়ংকৰ পথ দুৰ্ঘটনাটি সংঘটিত হ'ল। আৰু এই পথ দুৰ্ঘটনাৰ পৰিপ্ৰেক্ষিতত KTM বাহনখনৰ যিগৰাকী যুৱক আছিল, সেই যুৱকজন অৰ্থাৎ চালক আছিল, সেই চালকজন গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে। তেওঁৰ হাত ভৰি ভাঙি যোৱা বুলি স্থানীয় লোকে জানিবলৈ দিছে। তেওঁৰ নাম হৈছে ধনমণি নাথ আৰু তেওঁৰ ঘৰ দুধনৈ আৰক্ষী থানাৰ অন্তৰ্গত চাদ্ৰাপাৰাত। পুনৰবাৰ জনাইছোঁ, বাইক চালকজনৰ নাম হৈছে ধনমণি নাথ। তেওঁৰ বাসগৃহ হৈছে গোৱালপাৰা জিলাৰ দুধনৈ আৰক্ষী থানাৰ অন্তৰ্গত চাদ্ৰাপাৰাত। তেওঁৰ গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হোৱাৰ পৰিপ্ৰেক্ষিতত স্থানীয় লোকৰ সহযোগত ৰংজুলি আৰক্ষীয়ে তেওঁক ততাতৈয়াকৈ ৰংজুলিস্থিত চিকিৎসালয়লৈ চিকিৎসাৰ বাবে প্ৰেৰণ কৰে। যদিও তেওঁৰ অৱস্থা কিছু গুৰুতৰ হোৱাত তেওঁক ৰংজুলি প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰত প্ৰাথমিক চিকিৎসা প্ৰদান কৰাৰ পিছতে উন্নত চিকিৎসাৰ বাবে তেওঁক পুনৰ প্ৰেৰণ কৰা হৈছে গুৱাহাটীলৈ। আৰু এনেদৰে এটাৰ পিছত এটাকৈ ধাৰাবাহিকভাৱে গোৱালপাৰা জিলাৰ বিভিন্ন প্ৰান্তত 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত বন্ধুসকল সংঘটিত হৈ আহিছে এটাৰ পিছত এটাকৈ ভয়ংকৰ পথ দুৰ্ঘটনা। তো বন্ধুসকল, গোৱালপাৰা জিলাৰ বিভিন্ন প্ৰান্তৰ বিভিন্ন দিশৰ বিভিন্ন খবৰ যদি আপোনালোকে জানিব বিচাৰে তেন্তে আজিয়ে ছাবস্ক্ৰাইব কৰি থ'ব পাৰে মোৰ ইউটিউব চেনেল পংকজ লিমকা। স্থানীয় লোকৰ ভাষ্য আছে, সেয়া শুনাইছোঁ। ইকুইছপথ আৰু আপোনাৰ ডিউকৰ মাজত আছে, এইটো মুখামুখি সংঘৰ্ষ হৈছে। মানে এইটো দৰঙ্গৰীৰ পৰা ইটো আহিছিলে, এইটো গুৱাহাটী লাইনৰ পৰা আহিছিলে চাৰিচকীয়া। মানে আমাৰ হাতটো ভাঙিছে, ভৰিটো ভাঙিছে, আমাৰ মাথাটোও হৈছে অলপ চলপ। দুৰ্ঘটনাটো ডাঙৰেই হৈছে, কিন্তু চাওক কি হয় বা পিছলৈকে। এই ইকুইছপথ আৰু এই KTM, তাৰপিছত আহি পেলাই দেখা পালোঁ যে ল'ৰা মানুহজন সেইপিনে চিটিকি গৈছে, চিটিকি গৈ গৈ যায় এই মানে ৰাস্তাৰ হেৰত বাগৰি আছে। অঁ, বাগৰি থকাৰ পিছত এতিয়া আৰু এম্বুলেঞ্চ আহি পেলাই মেডিকেলত লৈ গ'ল। গুৰুতৰ আঘাত পাইছে নেকি? গুৰুতৰ আঘাতেই, প্ৰায় ভৰি দুখন ভাঙিছে আৰু হাত দুখন ভাঙিছে, মূৰত অলপ আঘাত পাইছে। ক'ত আছিল ল'ৰাটো? ল'ৰাটো চাদ্ৰাপাৰা দুধনৈ ফকৰৰ বনবাসী সেইপিনেদি গৈ চাদ্ৰাপাৰা বুলি কয়। নাম জানে নেকি? নামটো নাজানো।